নমস্কাৰ। স্নাতক সংস্কৃত প্ৰথম ষান্মাসিকৰ প্ৰথম অধ্যায়ত আপোনালোকে ৰামায়ণৰ বিষয়ে অধ্যয়ন কৰিলে। এতিয়া প্ৰথম ষান্মাসিকৰ তৃতীয় অধ্যায়ত আমি মহাভাৰতৰ বিষয়ে কিছু অধ্যয়ন কৰিম। আপোনালোক সকলোৱে জানে মহাভাৰত হৈছে এখন মহাকাব্য, শ্ৰেষ্ঠ মহাকাব্য, আৰু প্ৰাচীন ভাৰতীয় ভাৰতবংশীয় ৰাজৰ্ষীসকলক আলম কৰিয়েই এই কাব্য ৰচিত হৈছিল। ইয়াত বহুতো আখ্যান উপাখ্যানৰ উল্লেখ পোৱা যায়। আকৌ মহাভাৰতক একেদৰে পুৰাণ বা ইতিহাস বুলিও কোৱা হয়। মহত্ব আৰু গুৰুত্বৰ আধিক্য হেতুকে ইয়াক মহাভাৰত বুলি কোৱা হয়। এতিয়া আমি এই অধ্যায়ত মহাভাৰতৰ ক্ৰমবিকাশ, বিষয়বস্তু, ৰচনাকাল, লগতে ৰামায়ণ মহাভাৰতৰ এটি তুলনাও অধ্যয়ন কৰিব পাৰিম। মহাভাৰতৰ ক্ৰমবিকাশৰ বিষয়ে যদি আমি ক'ব যাওঁ, তেতিয়াহ'লে দেখা যায় মহাভাৰত এটা নিৰ্দিষ্ট সময়ত ৰচনা হোৱা নাছিল, সেয়েহে ইয়াৰ ৰচকো এজন নহয় বুলি কোৱা হয়, আৰু ইয়াৰ সমাপ্তিও বহু শতাব্দী পিছতহে হয়। বেদব্যাস কৃষ্ণ দ্বৈপায়নক মহাভাৰতৰ মুখ্য ৰচক হিচাপে কোৱা হয়। তেওঁ চন্দ্ৰবংশীয় ৰজাসকলৰ বিষয়ে লিখিবলৈ এই মূল গ্ৰন্থখন ৰচনা কৰে। কুৰু পাণ্ডৱৰ মাজত হোৱা যুদ্ধই হৈছে এই কাব্যখনৰ মূল বিষয়বস্তু। ব্যাসদেৱে ৰচনা কৰা মূল কাব্যখনক জয় কাব্য বুলি জনা যায়। সম্ভৱতঃ পাণ্ডৱসকলে কুৰুক্ষেত্ৰ যুদ্ধত জয়লাভ কৰা বাবেই এই কাব্য নাম জয় কাব্য হয়। এই কাব্যখনত বহুতো শ্লোক আছে বুলি মেকডনেল মহোদয়ে ইতিমধ্যে কৈছে। মহাভাৰতৰ বিকাশ প্ৰধানকৈ তিনিটা স্তৰত হোৱা বুলি কোৱা হয়। ইয়াৰ ইংগিত মহাভাৰতৰ আদি পৰ্বৰ এটা শ্লোকত পোৱা যায়। শ্লোকটো হৈছে এনেধৰণৰ, মই কৈ দিছোঁ। মন্বাদি ভাৰতম কেচিত আস্তিকাদি তথা পৰি তথোপৰি স্বৰাদন্যে বিপ্ৰাহা সম্যক অধিগম্যতে। বেদব্যাসে তেওঁৰ পাঁচজন শিষ্যৰ অন্যতম বৈশম্পায়নক মূল যায়াখ্যা কাব্যৰ প্ৰথম স্তৰত শিকাইছিল। এই কাব্যত বহুতো আখ্যান বা কাহিনীৰ বৰ্ণনা আছে। দ্বিতীয় স্তৰত বৈশম্পায়নে পৰিৱৰ্তিত ৰূপত ভাৰতাক্ষ গ্ৰন্থ জন্মেজয় পৰীক্ষিতৰ সৰ্বযজ্ঞত আবৃত্তি কৰিছিল। আস্তিক আখ্যানেৰে তেওঁ এই গ্ৰন্থ আৰম্ভ কৰিছিল। তাত শ্লোকৰ সংখ্যা আছিল 24,000। দ্বিতীয় স্তৰত মহাভাৰত আখ্য গ্ৰন্থ সুতি ৰোমহৰ্ষণে নমিষাৰণ্যৰ সত্ৰযজ্ঞত চৌনকাদি মুনিসকলৰ আগত আবৃত্তি কৰিছিল। ইয়াৰ শ্লোক সংখ্যা হ'ল 100,000। এই কথাৰ উল্লেখ আমি মহাভাৰততো পাওঁ। তাত কোৱা হৈছে যে অস্তিমস্তু মানুষ্যে লোক বৈশম্পায়নক দান একং শতসহস্ৰংটো ময়ক্তং বৈ নিবৌধত। শ্ৰুতি আবৃত্ত কৰা মহাভাৰতখন বিশ্বকোষৰ নিচিনা পৰিণত হয়। মই শ্লোকটো আৰু এবাৰ কৈ দিছোঁ। অস্মিংস্তু মানুষ্যে লোক বৈশম্পায়ন উক্তং একং শতসহস্ৰংটো ময়ক্তং বৈ নিবৌধত। শ্ৰুতিয়ে আবৃত কৰা মহাভাৰতখন বিশ্বকোষৰ নিচিনা পৰিণত হয় কাৰণ তাত বিশ্বকোষৰ নিচিনা সকলো কথাই সন্নিৱিষ্ট আছে। সেয়েহে ই বৰ্তমান এখন ইতিহাস, পুৰাণ, ধৰ্মশাস্ত্ৰ তথা মহাকাব্যত পৰিণত হৈছে। ভাৰত গ্ৰন্থ বিভিন্ন আখ্যান উপাখ্যানেৰে ভৰপূৰ, কিন্তু শেষত শ্ৰুতিয়ে যি কথা হনুকাদি ঋষিসকলে শুনাইছিল তাত বিভিন্ন আখ্যান উপাখ্যান আৰু শেষত হৰিবংশ অংশ যোগ দিয়া হয়, আৰু ফলত ইয়াৰ আকাৰ বৃহৎ হৈ পৰে। সেইবাবে এই বৃহৎ গ্ৰন্থক মহাভাৰত নামেৰে অভিহিত কৰা হয়। এতিয়া আমি মহাভাৰতৰ বিষয়বস্তুলৈ আহিছোঁ। মহাভাৰতৰ ক্ৰমবিকাশৰ পিছত আমি বিষয়বস্তু অধ্যয়ন কৰোঁ। মহাভাৰতত 18টা পৰ্ব বিভক্ত, প্ৰতিটো পৰ্ব আকৌ কেইবাটাও সৰ্গত বিভক্ত। মহাভাৰতত 18টা পৰ্ব আছে। এই পৰ্বসমূহৰ নামসমূহ পৰ্যায়ক্ৰমে আদি পৰ্ব, সভা পৰ্ব, বন পৰ্ব, বিৰাট পৰ্ব, উদ্যোগ পৰ্ব, ভীষ্ম পৰ্ব, দ্ৰোণ পৰ্ব, কৰ্ণ পৰ্ব, শৈল্য পৰ্ব, শৌক্তিক পৰ্ব, স্ত্ৰী পৰ্ব, শান্তি পৰ্ব, অনুশাসন পৰ্ব, অশ্বমেধিক পৰ্ব, আশ্ৰমিক পৰ্ব, মৌচল পৰ্ব, মহাপ্ৰস্থানিক পৰ্ব আৰু স্বৰ্গ আৰোহণ পৰ্ব। এইটো হৈছে অন্তিম পৰ্ব। এতিয়া আমি ইয়াৰ বিষয়বস্তুৰ বিষয়ে থূলমূল আলোচনা কৰোঁ। আদি পৰ্বত চন্দ্ৰবংশৰ বিস্তৃত ইতিহাস তথা কৌৰৱ পাণ্ডৱসকলৰ বংশ পৰিচয়, জন্ম, শৈশৱ, কৌশৰ, দ্ৰৌপদী, স্বয়ম্বৰ, কৃষ্ণৰ আগমনৰ বিৱৰণ পোৱা যায়। সভা পৰ্বত পাণ্ডৱসকলৰ ইন্দ্ৰপ্ৰস্থত সভাগৃহ নিৰ্মাণ কাৰ্য, যজ্ঞৰ অনুষ্ঠান, দুৰ্যোধনসহ যুধিষ্ঠিৰৰ দ্বিতক্ৰিয়াত যুধিষ্ঠিৰে পণ হিচাপে ৰাজ্য, ধন, অনুজ ভাতৃসকল সহ পত্নী দ্ৰৌপদীকো হেৰুৱায়। ফলত
পাণ্ডৱসকলে 12 বছৰ বনবাস আৰু 1 বছৰ অজ্ঞাতবাস খাটিব লগা হয়। এই সকলোবোৰৰ বিষয় সবিশেষ বিৱৰণ এই সভাপৰ্বত পোৱা যায়। বনপৰ্বত পাণ্ডৱসকলে 12 বছৰ কাম্যক নামৰ বনত জীৱন নিৰ্বাহ কৰে। বিৰাট পৰ্বত মৎস্যৰাজ বিৰাটৰ ৰাজপ্ৰসাদত পাণ্ডৱসকলে 1 বছৰ সময় কটোৱাৰ বিৱৰণ আছে। এই পৰ্বতে পঞ্চপাণ্ডৱ আৰু দ্ৰৌপদীয়ে ৰাজভৃত্যৰূপে ছদ্মবেশ ধৰি উপনাম লৈ বিৰাট ৰজাৰ ৰাজপ্ৰসাদত 1 বছৰ কাল কটায়। উদ্যোগ পৰ্বত কুৰুক্ষেত্ৰ যুদ্ধৰ আয়োজনৰ কথা বৰ্ণনা আছে। দুৰ্যোধনে কুশাগ্ৰ পৰিমাণৰ ভূমিও বিনা যুদ্ধে যুধিষ্ঠিৰক এৰি দিবলৈ অস্বীকাৰ কৰে। এই পৰ্বটোৰ বিষয়বস্তু হৈছে পাঞ্চাল ৰাজ দ্ৰুপদ মৎস্যৰাজ বিৰাট আৰু বাৰ্ষ্ণেয় সাত্যকী প্ৰভৃতিৰ কথামতে পাণ্ডৱসকলে নিজ ৰাজ্য উদ্ধাৰাৰ্থে কৌৰৱসকলৰ সৈতে যুদ্ধ কৰিবলৈ কৰা আয়োজন। উদ্যোগ পৰ্বৰ পিছৰ 5টা পৰ্বত অৰ্থাৎ ভীষ্ম দ্ৰোণ কৰ্ণ শল্য আৰু সৌক্তিক পৰ্বত কুৰুক্ষেত্ৰ যুদ্ধৰ সবিশেষ বিৱৰণ পোৱা যায়। 18 দিনীয়া এই যুদ্ধত ভাগ লোৱা 2 দলৰ মুঠ 18 অক্ষৌণী পাণ্ডৱৰ সৈতে অক্ষৌণী আৰু কৌৰৱৰ 11 অক্ষৌণী সৈন্য আৰু পঞ্চপাণ্ডৱ কৃষ্ণ সাত্যকী কৃপাচাৰ্য অশ্বত্থমা আৰু কৃতবৰ্মা কৌৰৱ পক্ষৰ বাহিৰে সকলো লোক যুদ্ধত নিহত হয়। স্ত্ৰী পৰ্বত যুদ্ধত নিহত লোকসকলৰ শেষকৃত্যৰ বৰ্ণনা আছে। পিছৰ 2টা পৰ্বত অৰ্থাৎ শান্তি পৰ্ব আৰু অনুশাসন পৰ্ব সৰহজ্যা ধন কৰি থকা ভীষ্ম যুধিষ্ঠিৰক ৰাজনীতি সমাজনীতি বৰ্ণাশ্ৰম ধৰ্ম ধৰ্মাৰ্থ কাম মোক্ষ চতুৰ্বৰ্গ বৈষ্ণৱ শৈৱ আদি পন্থাৰ বিষয়ে বিৱৰণ যি দিছিলে তাৰ বৰ্ণনা পোৱা যায়। আশ্বমেধিক পৰ্বত যুধিষ্ঠিৰৰ হস্তিনাপুৰ প্ৰৱেশ ৰাজ্য অভিষেক আৰু অশ্বমেধ যজ্ঞানুষ্ঠান সম্পন্ন কৰাৰ সবিশেষ বিৱৰণ পোৱা যায়। আকৌ আশ্ৰমিক পৰ্বত ধৃতৰাষ্ট্ৰ গান্ধাৰী আদিৰ বানপ্ৰস্থাশ্ৰমত প্ৰৱেশ আৰু দাবাগ্নিত প্ৰাণনাশৰ বিৱৰণ আছে। মৌচল পৰ্বত যদুকুল নাশ আৰু যাদৱকুলৰ বংশধৰ ব্ৰজৰ মথুৰাৰ ৰজাৰূপে অভিহিত হোৱাৰ বিৱৰণ আছে। মহাপ্ৰস্থানিক পৰ্বত পাণ্ডৱসকলৰ দ্বাৰা পৰীক্ষিতৰ অভিষেক আৰু পাণ্ডৱসকলৰ মহাপ্ৰস্থানৰ বৰ্ণনা আছে। স্বৰ্গাৰোহণ পৰ্বত যুধিষ্ঠিৰৰ স্বৰ্গাৰোহণৰ সবিশেষ বৰ্ণনা আছে। এতিয়া আমি মহাভাৰতৰ ৰচনাকাল সম্পৰ্কে অধ্যয়ন কৰিম। মহাভাৰতৰ ৰচনাকাল সম্বন্ধে পণ্ডিতসকলে বেলেগ বেলেগ মত পোষণ কৰে। কোনো এক নিৰ্দিষ্ট কালত ইয়াৰ ৰচনা আৰম্ভ হৈ শেষ হোৱা নাই। সেইফালৰ পৰা মহাভাৰতৰ উচ্চতম আৰু নিম্নতম হিমালয় বিভিন্ন ধৰণৰ এটা নিৰ্ধাৰণ কৰা হৈছে। গুপ্তকালত পোৱা এক শিলালিপিৰ পৰা জনা যায় যে মহাভাৰত 1 লাখ লোকৰ সমষ্টি। সেয়েহে মহাভাৰতৰ ৰচনাকাল ইয়াতকৈ অৰ্থাৎ শিলালিপিতকৈ বহুত আগৰ বুলি ধাৰণা কৰা হয়। খ্ৰীষ্টীয় 6ষ্ঠ শতিকাত বিদেশত মহাভাৰত জাভা আৰু বালিদ্বীপৰ কবি ভাষালৈ অনুদিত হ'লে নিশ্চয় তাতকৈ বহুকাল আগতে ভাৰতবৰ্ষত উক্ত গ্ৰন্থ ৰচিত হ'ব লাগিব। খ্ৰীষ্টীয় 3ৰ শতিকামানতে পণ্ডিতসকলৰ মতে মহাভাৰতত চীনত প্ৰচাৰ হয়। গতিকে তাৰ আগতেই নিশ্চয় মহাভাৰত ভাৰতবৰ্ষত ৰচিত হয়। খ্ৰীষ্টীয় 1ষ্ঠ শতিকাৰ বৌদ্ধ কবি অশোককৃত বজ্ৰ সুচিক উপনিষদতো মহাভাৰত শ্লোকৰ উল্লেখ আছে। খ্ৰীষ্টীয় পূৰ্ব 5ষ্ঠ শতিকাৰ প্ৰসিদ্ধ বৈয়াকৰণ পাণিনিয়ে তেওঁৰ 8ষ্ঠাধ্যায়ত ভীষ্ম যুধিষ্ঠিৰ বিদুৰ প্ৰভৃতিৰ চৰিত্ৰসহ মহাভাৰতৰ উল্লেখলৈ চাই মহাভাৰতৰ ৰচনাকাল 5ষ্ঠ শতিকাৰ আগতেই হোৱা বুলি অনুমান কৰিব পাৰি। ভাষে তেওঁৰ 7খন ক্ষুদ্ৰ নাটক মহাভাৰতৰ বিভিন্ন ঘটনাৰ আলমত ৰচনা কৰিছে। গতিকে সেইফালৰ পৰা মহাভাৰতৰ ৰচনা ভাষৰ আগতেই হৈছিল বুলি ক'ব পাৰি। সূত্ৰ সাহিত্যৰ অন্তৰ্গত আশ্বলায়ন গীৰ্জ্যসূত্ৰ সাংখ্যায়ন চৌত্ৰসূত্ৰ বৌধায়ন ধৰ্মসূত্ৰ আদিত মহাভাৰতৰ যুদ্ধৰ কিছু বৰ্ণনা পোৱা যায়। কাশিকা ৰামগোপাল আদি পণ্ডিতৰ মতে কল্পসূত্ৰবোৰৰ ৰচনাকাল খ্ৰীষ্টপূৰ্ব 400-500 শব্দৰ ভিতৰত। এনেবোৰ প্ৰমাণৰ পৰা মহাভাৰতৰ ৰচনাৰ উচ্চতম সীমা খ্ৰীষ্টপূৰ্ব 10ষ্ঠ শতিকা বুলি ক'ব পাৰি। 7ষ্ঠ শতিকাৰ গদ্যকাৰ শুভনদুৱে তেওঁৰ বাসৱদত্তা গ্ৰন্থত মহাভাৰতৰ উল্লেখ কৰিছে। 7ষ্ঠ শতিকাৰ আন এজন দাৰ্শনিক কবি কুমাৰীল ভট্টই নিজ গ্ৰন্থত মহাভাৰতৰ উদ্ধৃতি দিছে। গদ্যকাৰ বানভট্টই তেওঁৰ কাদম্বৰী গ্ৰন্থতো মহাকাল মন্দিৰৰ বৰ্ণা প্ৰসংগত মহাভাৰতৰ কথা উল্লেখ কৰিছে। 500 খ্ৰীষ্টাব্দত দানৱ পৰ্ব কিছুমানত মহাভাৰতৰ উল্লেখ পোৱা যায়। বিভিন্ন পণ্ডিতে মহাভাৰতৰ ৰচনা বিভিন্ন ধৰণে নিৰ্ধাৰণ কৰিছে। কিছুমানৰ মতে অন্তিম সীমা খ্ৰীষ্টপূৰ্ব 500 অব্দ আৰু কিছুমানৰ মতে খ্ৰীষ্টপূৰ্ব 350-320 অব্দৰ মাজত ৰচিত। এতিয়া আমি মহাভাৰতৰ প্ৰভাৱৰ বিষয়ে জানি লওঁ আহক।
ভাৰতীয় সাহিত্যৰ ওপৰত মহাভাৰতৰ প্ৰভাৱ অপৰিসীম। মহাভাৰতৰ পাতত থকা বিভিন্ন নীতিকথা ধৰ্মকথাসমূহ নানা ধৰণে প্ৰকাশ পাইছে। শ্ৰীমদ ভাগৱত গীতা, বিষ্ণু সহস্ৰনাম, অনুগীতা, ভীষ্ম স্তৱৰাজ, গজেন্দ্ৰ মুখ্যা নামৰ পাঁচখন গ্ৰন্থ মহাভাৰতৰ বুকুৰ পৰাই প্ৰকাশ পাইছে। মহাভাৰতৰ আধাৰত বিভিন্ন মহাকাব্য, কাব্য, নাটক, কথা সাহিত্য আদি ৰচিত হৈছে। মহাকবি ভা, কালিদাস, মাঘ, ভট্টনাৰায়ণ, ভাৰবী, শ্ৰীহৰ্ষ, ৰাজশেখৰ, ক্ষেমেন্দ্ৰ আদি কবিসকলে মহাভাৰতৰ আৰামত বিভিন্ন গ্ৰন্থ ৰচনা কৰি থৈ গৈছে। মহাকবি ভাষৰ ছখন নাটক, পঞ্চৰাত্ৰ, দ্ৰুতকাব্য, দ্ৰুতঘটোৎকচ, উৰুভংগ, কৰ্ণভাৰ, মধ্যম ব্যয়োগ মহাভাৰতৰ বিভিন্ন কাহিনীক আশ্ৰয় কৰি ৰচিত হৈছে। মহাকবি কালিদাসৰ অভিজ্ঞান শকুন্তলম নাটকৰ মহাভাৰতৰ আদি পৰ্বত থকা শকুন্তলা উপাখ্যানক অৱলম্বন কৰি ৰচিত হৈছে। আকৌ ভট্টনাৰায়ণৰ বেণীসংহাৰ নাটক মহাভাৰতৰ কাহিনীৰ আধাৰতেই ৰচিত হৈছে। শ্ৰীহৰ্ষৰ ৰচিত নৈষধচৰিত মহাকাব্য মহাভাৰতৰ নলোপাখ্যানৰ আধাৰত ৰচিত হৈছে। ইয়াৰ উপৰিও মাঘৰ শিশুপালবধ মহাকাব্যখন মহাভাৰতত বৰ্ণিত শিশুপালৰ কাহিনীক লৈ ৰচিত হৈছে। ভাৰবীৰ কিৰতৰ্জনীয় মহাকাব্যখন মহাভাৰতত বৰ্ণিত শিৱ আৰু অৰ্জুনৰ সংবাদ লৈ ৰচিত হৈছে। ঠিক তেনেদৰে ত্ৰিবিক্ৰম ভট্টৰ নলচম্পু নামৰ চম্পু কাব্যখন মহাভাৰতৰ নলোপাখ্যানক অৱলম্বন কৰিয়েই ৰচিত হৈছে। ক্ষেমেন্দ্ৰৰ ভাৰত মঞ্জৰীখন মহাভাৰতৰ সাৰাংশ কৰিয়েই ৰচিত হৈছে। ইয়াৰ উপৰিও বহুতো প্ৰাচীন তথা আধুনিক ভাৰতীয় ভাষাবোৰতো সাহিত্যিকসকলে মহাভাৰতক উপজীৱ্য কৰি নানা কাব্য গ্ৰন্থ ৰচনা কৰিছে। এতিয়া আমি আহিছোঁ শেষৰটো আলোচনা, অৰ্থাৎ ৰামায়ণ আৰু মহাভাৰতৰ আমি তুলনামূলক অধ্যয়ন এটি কৰিম। ৰামায়ণ আৰু মহাভাৰত এই দুয়োখন মহাকাব্যই ভাৰতীয় সভ্যতা, সংস্কৃতি, ৰীতি নীতি আৰু সাহিত্যৰ ওপৰত অপৰিসীম প্ৰভাৱ পেলাইছে। দুয়োখন গ্ৰন্থই ভাৰতীয় সাহিত্য দুটা ভিন্ন যুগক প্ৰতিনিধিত্ব কৰিছে। এতিয়া আমি তুলনামূলক অধ্যয়ন এটা কৰোঁ। ৰামায়ণৰ ৰচনা আমি জানো আদিকবি বাল্মীকিয়ে কৰিছে আৰু মহাভাৰতৰ ৰচনা কৰিছে পৰাশৰ পুত্ৰ মহামুনি কৃষ্ণ দৈপায়নক বেদব্যাসে। ৰামায়ণৰ মূল কথা হৈছে ৰাম ৰাৱণৰ যুদ্ধ। আনহাতে মহাভাৰতৰ প্ৰধান বিষয়বস্তু হৈছে কৌৰৱ আৰু পাণ্ডৱসকলৰ মাজত হোৱা যুদ্ধ। ৰামায়ণ সাতটা কাণ্ডত বিভক্ত আৰু প্ৰতিটো কাণ্ড বিভিন্ন সৰ্গত বিভক্ত। মহাভাৰত আকৌ ১৮টা পৰ্বত বিভক্ত, প্ৰতিটো পৰ্ব অনেক অধ্যায়ত বিভক্ত। বিস্তৃতিৰ ফালৰ পৰা দেখা যায় যে ৰামায়ণ মহাভাৰতৰ এক চতুৰ্থ অংশ মাত্ৰ। ৰামায়ণৰ শ্লোক সংখ্যা 24,000, আনহাতে মহাভাৰত প্ৰায় ১,০০,০০০ শ্লোকৰ সমষ্টি। মহাভাৰতৰ ৰচনা ৰামায়ণতকৈ পিছৰ, কাৰণ মহাভাৰতৰ বনপৰ্বত ৰাম উপাখ্যানৰ আমি বৰ্ণনা পাওঁ। ৰামায়ণৰ ভাষা মহাভাৰতৰ তুলনাত অধিক বিশুদ্ধ। চৰিত্ৰ চিত্ৰণ, ছন্দ, অলংকাৰ, ৰসাদিৰ প্ৰয়োগৰ ক্ষেত্ৰত ৰামায়ণৰ উৎকৃষ্টতা সহজে চকুত পৰে। ৰামায়ণত সতীদাহৰ উল্লেখ পোৱা নাযায়, কিন্তু মহাভাৰতত আছে। উদাহৰণস্বৰূপে মাদ্ৰীৰ সতীদাহ প্ৰথা। মহাভাৰতৰ নাৰী দ্ৰৌপদী প্ৰতিশোধপৰায়ণা স্বভাৱৰ, কিন্তু ৰামায়ণৰ সীতা আছিল ধীৰ স্থিৰ, সহজ সৰল। মহাভাৰতৰ যুদ্ধ বৰ্ণনাত ৰামায়ণতকৈ অধিক বাহুল্যতা দেখা যায়। ৰণনীতিৰ কৌশলগত দিশত মহাভাৰতৰ যোদ্ধাসকল বেছি আগ্ৰণুৱা আছিল। আনহাতে ৰামায়ণত শিল লৈ বান্দৰ ৰাক্ষসকলে যুদ্ধ কৰা দেখা যায়। ৰামায়ণৰ সমাজ আদৰ্শবাদৰ ওপৰত প্ৰতিষ্ঠিত, মহাভাৰতৰ সামাজিক ব্যৱস্থাত আদৰ্শবাদৰ স্থান দেখা পোৱা নাযায়। ৰামায়ণৰ নায়িকা সীতা আৰু মহাভাৰতৰ নায়িকা দ্ৰৌপদীৰ জন্ম অলৌকিকভাৱে হোৱা দেখা যায়। দুয়োজনী নায়িকাৰ বিবাহ সয়ম্বৰৰ জৰিয়তে সম্পন্ন হৈছে। ৰামায়ণত যিধৰণে সিংহাসনৰ উত্তৰাধিকাৰীত্বলৈ ৰামৰ বনবাস হৈছে, ঠিক তেনেধৰণে যুধিষ্ঠিৰ আদি পঞ্চপাণ্ডৱৰো সিংহাসন লৈ বনবাস হৈছে। এনেধৰণে বিশ্লেষণ কৰিলে দেখা যায় যে ৰামায়ণ আৰু মহাভাৰতৰ বৰ্ণনীয় বিষয়ৰ মাজত অমিলৰ পৰিমাণে বেছি। গতিকে আমি আজি মহাভাৰতৰ বিষয়ে এটা থূলমূল আভাস পালোঁ। ধন্যবাদ।